Hello students, আজি লৈ আহিছো ক্লাছ 10 ইংলিছৰ ফাৰ্ষ্ট চেপ্টাৰ এ লেটাৰ টু গড চেপ্টাৰটোৰ এক্সপ্লেনেশ্যন। তো বহুতে কমেণ্ট ছেকশ্যনত কৈ থকাৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ। এই চেপ্টাৰটোৰ এক্সপ্লেনেশ্যনটো পেইড বেটছত ইনক্লুড কৰাৰ কথা আছিলে, কিন্তু ভাবিলোঁ কি এই প্ৰথম লেকচাৰটো আজি ফ্ৰীতে দি দিওঁ তোমালোকক। এই ভিডিঅ'টো সম্পূৰ্ণ চাবা তোমালোকে, খুব বেছি 20 মিনিটমান লাগিব, বেছি নালাগে, আৰু ইমান কম সময়তে তোমালোকৰ গোটেই কনচেপ্ট ক্লিয়াৰ হৈ যাব। তোমালোকে এই চেপ্টাৰটো ভালকৈ বুজি পাই যাবা, আৰু যেনেকুৱাই কুৱেশ্যন নাহক কিয় তোমালোকে কৰিব পাৰিবা। এই ভিডিঅ'টো বনোৱাৰ আগতে মই বহুতকেইখন কুৱেশ্যন পেপাৰ এনালাইচিছ কৰি লৈছোঁ। তো ইয়াৰ আগৰ বছৰৰ তাৰ আগৰ বছৰৰ যিমান আছে কুৱেশ্যন পেপাৰ ভালকৈ চাই পেলাই এই ভিডিঅ'টো লৈ আহিছোঁ, যাতে ভিতৰৰ পৰাও যদি কুৱেশ্যন আহে তোমালোকে ভালকৈ কৰিব পাৰিবা। আহা দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ইয়াত তোমালোকে চোৱা, এই লেটাৰ টু গড, ইয়াৰ অথৰ হৈছে G.L. ফুৱেণ্টেছ। এই চেপ্টাৰটো আজি লাইন বাই লাইন বুজাই যোৱা হ'ব, আৰু এই চেপ্টাৰটো যাতে তোমালোকে অতি সহজতে বুজি পোৱা সেইটো কাৰণে এনিমেশ্যনছ আৰু ইমেজৰো হেল্প লোৱা হ'ব। তো আহা দেৰি নকৰাকৈ এক্সপ্লেনেশ্যন ষ্টাৰ্ট কৰোঁ। তো ইয়াত ফাৰ্ষ্টত তোমালোকে কেৰেক্টাৰকেইটা জানিব লাগিব কি কি আছে। আমাৰ আজি এই ষ্টৰিটোত মেইন কেৰেক্টাৰ হৈছে লেঞ্চ'। তো লেঞ্চ' এজন ফাৰ্মাৰ হয়, এই কুৱেশ্যনটো বহুত আহি থাকে। তো ইয়াত দিয়া পইণ্টকেইটা তোমালোকে ভালকৈ চোৱা। লেঞ্চ' হৈছে মেইন কেৰেক্টাৰ, লেঞ্চ' ইজ এ ফাৰ্মাৰ, আৰু লেঞ্চ' হৈছে হেভ ষ্ট্ৰং ফেইথ ইন গড। এই লাষ্টৰ পইণ্টটোৱে বেছি ইম্পৰ্টেণ্ট হয়। হেভ ষ্ট্ৰং ফেইথ ইন গড মানে তেওঁ ঈশ্বৰক বহুত বিশ্বাস কৰিছিল, যাৰ ফলত শেষত যেতিয়া তেওঁৰ ফিল্ডখন গোটেই ডিষ্ট্ৰয় হৈ গৈছিলে, তেওঁ ডাইৰেক্ট ঈশ্বৰলৈ চিঠি লিখা ষ্টাৰ্ট কৰিছিলে। ইয়াৰ উপৰিও কিছুমান ছাইড কেৰেক্টাৰ্ছ আছে, যেনেকৈ লেঞ্চ'ছ ৱাইফ, তাৰপিছত লেঞ্চ'ছ ছন। ইয়াত কেইটা ল'ৰা আছিল তাৰ কথা একো ডিছক্ৰিপশ্যন দিয়া নাই। তো এইবিলাক ইমান মেজৰ কেৰেক্টাৰ নহয়, জাষ্ট জানিব লাগে। এইটো চোৱা তোমালোকে পোষ্ট মেন আৰু পোষ্ট মাষ্টাৰ, এই দুটা কেৰেক্টাৰো আছে আৰু ইম্পৰ্টেণ্ট ৰোলে আছে, যোনটো আমি পইণ্টটোৰ শেষৰ ফালে গম পাম। তো এইখিনি আছিলে কেৰেক্টাৰ্ছখিনিৰ কথা। তো আহা আকৌ পইণ্টটো লাইন বাই লাইন পঢ়ি যাওঁ, কি আছে ভালকৈ বুজি পাবৰ কাৰণে। তো ইয়াত চোৱা তোমালোকে, দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী ছেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল। তো এই লাইনটোৱে কি কৈছে চোৱা ভালকৈ, দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী। তো লেঞ্চৰ যোনটো ঘৰ আছিলে সেইটো একমাত্ৰ ঘৰ আছিলে সেই ভেলীটোত, ছেট অন দ্য ক্ৰিষ্ট অফ এ ল' হিল। ইয়াত তোমালোকৰ ছাইডত ৱৰ্ড মিনিং দিয়া আছে, ভকেবুলাৰী। তো তোমালোকে তাত চাব পাৰা, ক্ৰিষ্ট মানে হৈছে টপ অফ এ হিল। তো একদম হিলৰ একদম ওপৰতে তাৰ ঘৰটো আছিলে। তো ইয়াত মই ভালকৈ তোমালোকক এনিমেশ্যন দি বুজাই আছোঁ, কিন্তু জাষ্ট প্ৰথম আমি চাই যাওঁ লাইনখিনি কি আছে। তো প্ৰথম চোৱা, ফ্ৰম দ্য হাইট ওৱান কুড চি দ্য ৰিভাৰ। সেই ওখ ঠাইখিনিৰ পৰা যদি এজনে চাই কি দেখা পাব, দ্য ৰিভাৰ এণ্ড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ ডটেড উইথ ফ্লাৱাৰ্ছ ডেট অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট। মানে ৰিভাৰখন দেখা পোৱা যায় আৰু কৰ্ণফিল্ডখন দেখা পোৱা যায়। তোমালোকক এতিয়া মই পিকচাৰ দি দেখাই আছোঁ কেনেকুৱা হ'ব। এই পিকচাৰখন চোৱা তোমালোকে, এখন মই নিজে বনোৱা হয়, জাষ্ট তোমালোকে বুজি পাবৰ কাৰণে বনোৱা হৈছে। তো এইটো চাব পৰা, ক্ৰিষ্ট মানে কি, ল' হিলৰ যোনটো টপত তাত লেঞ্চৰ ঘৰ আছে, আৰু তাৰ পৰা কি দেখা যায়, ৰিভাৰ আৰু কৰ্ণফিল্ড। তোমালোকে পঢ়োঁতে পিকচাৰৰ বহুত ইম্পৰ্টেণ্ট ৰোল থাকে, কাৰণ যদি তোমালোকে পিকচাৰটো ভালকৈ চাই যোৱা তেনেহ'লে তোমালোকৰ এনেই মনত থাকি যায়। তো এই পিকচাৰখনতে চোৱা কিমানখিনি কথা সোমাই আছে। ফাৰ্ষ্ট পেৰাগ্ৰাফটো গোটেই এখন পিকচাৰৰ জৰিয়তে বুজাব পৰা যায়। তাৰপিছত নেক্সটটো তোমালোকে চোৱা, দ্য অনলি থিং ডেট দ্য আৰ্থ নিডেড ৱাজ এ ডাউনপ'ৰ অৰ এটলিষ্ট এ শ্বাৱাৰ। ইয়াত ডাউনপ'ৰ মানে কিনকিনীয়া বৰষুণৰ কথা কোৱা হৈছে, মানে একদম দবা পিটা নহয় আৰু জোৰেকৈ নহয়, বহুত ছফ্ট বৰষুণৰ কথা কোৱা হৈছে। ডাউনপ'ৰ অৰ এটলিষ্ট এ শ্বাৱাৰ। তাৰপিছত নেক্সটত, থ্ৰু আউট দ্য মৰ্ণিং লেঞ্চ' হু নিউ হিজ ফিল্ড ইণ্টিমেটলি হেড ডান নাথিং এলছ বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট। তো এই লাইনটো বহুত ইম্পৰ্টেণ্ট হয়, ইয়াৰ পৰা কুৱেশ্যন আহিয়ে থাকে। তো লেঞ্চই কি কৰিছিলে সেই ৰাতিপুৱা সেইটো সোধে। তো তোমালোকে লিখিব লাগিব যে লেঞ্চ' হেজ ডান নাথিং, তেওঁ একো কৰা নাছিলে, জাষ্ট আকাশৰ ফালে চাই আছিলে নৰ্থ ইষ্ট ডাইৰেকশ্যনত, কাৰণ তেওঁক বৰষুণ লাগিছিল। তাৰপিছত নেক্সট পেৰাগ্ৰাফটো চোৱা, নাও উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ উমেন। তো এই লাইনটো লেঞ্চয়ে কৈছিলে ঘৈণীয়েকক। তাৰপিছত নেক্সট চোৱা, দ্য উমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ। তো কি প্ৰিপেয়াৰ কৰি আছিলে, ছাপাৰ প্ৰিপেয়াৰ কৰি আছিলে। তো এইটো কুৱেশ্যনো বহুত সোধে। যেনেকৈ ব্ৰেকফাষ্ট ডিনাৰ সেনেকুৱা ছাপাৰো হয়। ছাপাৰ জেনেৰেলি ইভিনিং টাইমত খোৱা মিলক ছাপাৰ বুলি কোৱা হয়। ইয়াত লেঞ্চৰ ৱাইফে ৰিপ্লাই দিলে যে য়েছ গড উইলিং। তাৰপিছত নেক্সট চোৱা, দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড হোৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেয়িং নিয়েৰ দ্য হাউচ। ইয়াত জাষ্ট চনছ বুলি কৈছে, ইয়াত নাম্বাৰৰ কথা একো কোৱা নাই যে কিমানজন ল'ৰা আছিলে, কিন্তু তোমালোকে মনত ৰাখিব লাগিব যে য়ংগাৰ ওৱানছ হৈছে প্লেয়িং নিয়েৰ দ্য হাউচ, আৰু অল্ডাৰ হৈছে ৱৰ্কিং অন ফিল্ড। এজ এ এক্সাম্পল তোমালোকে এই পিকচাৰখন এনেই মনত ৰাখিব পাৰা। তাৰপিছত চোৱা, দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড হোৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেয়িং নিয়েৰ দ্য হাউচ আনটিল দ্য উমেন কল টু দেম অল কাম ফৰ ডিনাৰ। তো ইয়াত তোমালোকে চাব পাৰা, প্ৰথম ছাপাৰ প্ৰিপেয়াৰ কৰা বুলি কৈছিলে, কিন্তু পিছত ডিনাৰ কোৱা হৈছে। তো ইয়াত ডিনাৰ আৰু ছাপাৰ মিনিংটো একেই বুজাইছে। ছেকেণ্ড পেৰাগ্ৰাফত কি দেখাইছে, ডিনাৰৰ কাৰণে মাতা দেখাইছে চবকে। তাৰপিছত নেক্সট চোৱা, ইট ৱাজ ডিউৰিং দ্য মিল ডেট জাষ্ট এজ
Lenzo had predicted big drops of rain began to fall. In the northeast, huge mountains of cloud could be seen approaching. তো এইটো পেৰাগ্ৰাফত কি কৈছে যে নৰ্থ ইষ্ট ডাইৰেকশ্যন, ইয়াত ডাইৰেকশ্যনটো ইম্পৰ্টেণ্ট হয়। নৰ্থ ইষ্ট ডাইৰেকশ্যনৰ পৰা মেঘ অহা দেখা গ'ল আৰু লেন্সই কোৱাৰ দৰে বৰষুণ দিয়া ষ্টাৰ্ট হ'ল। The air was fresh and sweet. The man went out for no other reason than to have the pleasure of feeling the rain on his body. তো ইয়াত লেন্সই কি কৰিলে, বৰষুণ দিয়া দেখি তেওঁ বাহিৰলৈ ওলাই গ'লগৈ যাতে তেওঁ ৰেইনখিনি নিজৰ গাত অনুভৱ কৰিব পাৰে। তেওঁ এইটো আনন্দতে কৰিছিলে। এইটো তোমালোকে চাব পাৰা। নেক্সট কি লিখা আছে, when he returned he exclaimed, these aren't raindrops falling from the sky, they are new coins, the big drops are 10 cent pieces and the little ones are 5. এই কুৱেশ্যনটো বহুত আহি থাকে এক্সামত। এইটো প্ৰায় 90% কুৱেশ্যন পেপাৰতে এই কুৱেশ্যনটো আছে। তো তোমালোকে এইটো ভালকৈ বুজি লোৱা। তো ইয়াত কি কৈছে, these aren't raindrops, এইখিনি বৰষুণ নহয়, falling from the sky, they are new coins। তেওঁ ৰেইন ড্ৰপখিনি পইচাৰ লগত তুলনা কৰিছে, নিউ কইনছৰ লগত। তো ইয়াত বিগ ড্ৰপছখিনিক 10 চেণ্ট পিচেছ আৰু লিটিল ড্ৰপছখিনিক 5। কুৱেশ্যন আহিব পাৰে যে এইখিনি কিয় কইনছৰ লগত তুলনা কৰা হৈছে, কাৰণ তেওঁ কৰ্ণ ফিল্ডখন একদম ৰেডি আছিলে, অকল বৰষুণৰ প্ৰয়োজন আছিলে। সেইকাৰণে তেওঁ বৰষুণক পইচাৰ লগত তুলনা কৰিছিলে, কাৰণ যদি ভালকৈ বৰষুণ দিয়ে তেনেহ'লে তেওঁ সেইখিনি বেচিব পাৰিব আৰু ভাল দাম পাব তাৰ পৰা। তাৰপিছত নেক্সট চোৱা তোমালোকে, উইথ এ ছেটিছফাইড এক্সপ্ৰেশ্যন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ with flowers draped in a curtain of rain. But suddenly a strong wind began to blow, and along with the rain, very large hailstones began to fall. তো সব ঠিকে যাই আছিলে, তেতিয়া কি হ'ল, ছাডেনলি বহুত জোৰে বতাহ বলিব ষ্টাৰ্ট কৰিলে আৰু বৰষুণৰ লগত হেইলষ্টোনো পৰা ষ্টাৰ্ট কৰিলে। ইয়াত হেইলষ্টোন মানে হৈছে শিল বৰষুণ। তো এইটো তোমালোকে জানাই চাগে, কিন্তু ইয়াত সৰু সুৰা শিল বৰষুণৰ কথা কোৱা নাই, লাৰ্জ হেইলষ্টৰ্ম বুলি কৈছে। তো ডাঙৰ শিল পৰা বুলি কৈছে। তাৰপিছত চোৱা, begin to fall, this truly did resemble new silver coin. The boys exposing themselves to the rain ran out to collect the frozen pearls. তো ল'ৰাখিনিয়ে কি কৰিলে, সেই শিল বৰষুণৰ সেই বৰফখিনি কালেক্ট কৰিবৰ কাৰণে দৌৰ মাৰিলে। It is really getting bad now. এইটো এতিয়া বেয়া হৈ আহিছে। কোনে কৈছে, exclaimed the man, লেন্সই কৈছে। I hope it passes quickly. সি আশা কৰিছে যাতে এই ধুমুহাটো সোনকালে গুচি যায়, কিন্তু সেনেকুৱা নহ'লে। It did not pass quickly. For an hour the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. The field was white as if covered with salt. তো ফিল্ডখন গোটেই বগা হৈ গৈছিলে, নিমখেৰে কভাৰ হোৱা নিচিনাকৈ, কাৰণ তাত গোটেই বৰফ পৰি নষ্ট হৈ গৈছিলে খেতিখিনি। তাৰপিছত not a leaf remained on the trees. এই লাইনখিনি বুজা আগতে তোমালোকে ভালকৈ এই পিকচাৰখন চাই লোৱা। এইটো হৈছে কৰ্ণ প্লেণ্ট। তো তোমালোকে ওপৰত চাব পৰা ফ্লাৱাৰৰ নিচিনাও হৈ থাকে ওপৰত, আৰু যদি দূৰৰ পৰা চোৱা তেনেহ'লে হালধীয়া দেখা যায়। কিন্তু সেইদিনা শিল বৰষুণৰ কাৰণে গোটেই ফিল্ডখন হালধীয়া নহয়, বগা হৈ গ'লগৈ, আৰু ফ্লাৱাৰ্ছখিনিও গুচি গ'লগৈ। তাৰপিছত নেক্সট পেৰাগ্ৰাফটো চোৱা তোমালোকে, নট এ লিভ ৰিমেইন অন দ্য ট্ৰিজ, দ্য কৰ্ণ ৱাজ ট'টেলি ডেষ্ট্ৰইড, দ্য ফ্লাৱাৰ ৱেৰ গন ফ্ৰম দ্য প্লেণ্টছ। তো এইখিনি মই কৈছোঁৱে যে ফ্লাৱাৰ্ছখিনিও নাইকিয়া হৈ গ'লগৈ আৰু কৰ্ণফিল্ড গোটেই ডেষ্ট্ৰয় হৈ গ'লগৈ। লেন্স'ছ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ। এইটো কুৱেশ্যনো বৰকৈ আহে যে হোৱাই লেন্স'ছ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ, তেনেহ'লে তোমালোকে এই ওপৰত কোৱা ৰিজনটো লিখিব লাগিব যে কিয় হৈছিলে, কাৰণ হেইল ষ্টৰ্ম হৈছিলে আৰু সেইবাবে তেওঁ গোটেই খেতিখিনি বৰবাদ হৈ গৈছিলে, সেইটো কাৰণে তেওঁ বহুত ছেড হৈ গৈছিলে। When the storm had passed, he stood in the middle of the field and said to his son. তো হেইল ষ্টৰ্মখিনি শেষ হোৱাৰ পিছত তেওঁ ফিল্ডৰ মাজত যাই পেলাই থিয় হৈছিলে আৰু ল'ৰাকেইটাক কৈছিলে যে এ প্লেগ অফ লোকাষ্ট উড হেভ। ইয়াত তোমালোকে এই লোকাষ্টৰ মিনিংটো চাবা, ছাইডত দিয়া আছে। তো তোমালোকৰ যদি কিতাপখন আছে তাত তোমালোকে চাই ল'বা। এক্সামত প্ৰায় লোকাষ্টৰ মিনিং সোধে। ইয়াত আছে এ প্লেগ অফ লোকাষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ, দ্য হেইল হেজ লেফ্ট নাথিং দিছ ইয়েৰ, উই উইল হেভ ন' কৰ্ণ, ডেট নাইট ৱাজ এ ছৰ'ফুল ওৱান, অল আৱাৰ ৱৰ্ক ফৰ নাথিং, দেৰ ইজ ন' ওৱান হু কেন হেল্প আছ, উই অল গ' হাংৰি দিছ ইয়েৰ। তো ইয়াত লেন্সৰ চিটুৱেশ্যনটোৰ কথাই ডিছক্ৰাইব কৰা হৈছে যে গোটেই কৰ্ণ ফিল্ডখন ডেষ্ট্ৰইড হৈ গৈছিলে আৰু এতিয়া সিহঁতক কোনেও হেল্প কৰিব নোৱাৰিব, আৰু তেওঁ এই গোটেই পৰিয়ালটো এইবাৰ ভোকতে থাকিব লাগিব বুলি তেওঁ কৈছে ইয়াত। তাৰপিছত নেক্সট কুৱেশ্যন আছে অৰেল কম্প্ৰিহেনশ্যন চেক। তো এই কুৱেশ্যনখিনিও মই তোমালোকক কৰাই দিম। তো হোৱাটছআপ গ্ৰুপত ইয়াৰ কুৱেশ্যন এনচাৰখিনি মই অলৰেডি দিয়ে থৈ দিছোঁ। ইয়াৰ ৰিলেটেড যদি হেল্প লাগে বা ইয়াৰ যদি কুৱেশ্যন এনচাৰ লাগে তেনেহ'লে তোমালোকে আমাৰ হোৱাটছআপ চেনেলটো জইন কৰিবা, মই লিংক ডিছক্ৰিপশ্যনত দি দিম। তাৰপিছত নেক্সট কি আছে চোৱা, বাট ইন দ্য হাৰ্ট অফ অল হু লিভড ইন ডেট চলিটেৰী হাউচ ইন দ্য মিডল অফ দ্য ভেলী দেয়াৰ ৱাজ এ ছিংগল হোপ, হেল্প ফ্ৰম গড,
তো লেন্সৰ মনত এতিয়াও এটা হোপ আছিলে, এটা আশা আছিলে যে এই চিটুৱেশ্যনৰ পৰা তেওঁক অকল ঈশ্বৰে বচাব পাৰিব, হেল্প ফ্ৰম গড। আৰু ইয়াৰ আগত মই কৈ দিছোঁ যে লেন্সৰ বহুত ষ্ট্ৰং বিলিফ আছিলে, তেওঁ ঈশ্বৰক বহুত বিশ্বাস কৰে। আৰু তাৰপিছত তুমি চোৱা কি লিখা আছে, ডোণ্ট বি আপছেট ইভেন দো দিছ চিমছ লাইক এ টোটেল লছ, ৰিমেম্বাৰ ন' ওৱান ডাইজ অফ হাংগাৰ। কোনো ভোকত নমৰে বুলি কৈছে। ডেটছ হোৱাই দে চে ন' ওৱান ডাইজ অফ হাংগাৰ। অলথো দ্য নাইট লেন্সো থট অনলি অফ হিজ ওৱান হোপ, দ্য হেল্প অফ গড। তেওঁ সেইদিনা অকল ঈশ্বৰৰ কথাই ভাবিলে যে ঈশ্বৰে অকল লেন্সক এতিয়া হেল্প কৰিব পাৰিব তেওঁ চিটুৱেশ্যনটোৰ পৰা। তাৰপিছত চোৱা, দ্য হেল্প অফ গড হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড চিজ এভৰিথিং ইভেন হোৱাট ইজ ডিপ ইন ওৱানছ কনচাইন্স। ইয়াত দেখাইছে যে ঈশ্বৰে চব বস্তু বুজি পায় আৰু দেখা পায়, এজনৰ মনত কি চলি থাকে সেই কথাটো ঈশ্বৰে বুজি পায়। তাৰপিছত নেক্সট চোৱা তোমালোকে, লেন্সো ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ড বাট ষ্টিল হি নিউ হাউ টু ৰাইট। তো লেন্সো বহুত হাৰ্ড ৱৰ্কিং মানুহ এজন আছিলে, কিন্তু তেওঁ খেতিয়ক হ'লেও লিখা পঢ়া জানে। আৰু তেওঁ এটা লেটাৰ লিখিবৰ কাৰণে ডিচাইড কৰে গডক। দ্য ফলোয়িং ছানডে এট ডে ব্ৰেক হি বিগেন টু ৰাইট এ লেটাৰ হুইচ হি হিমছেল্ফ উড কেৰি টু দ্য টাউন এণ্ড প্লেচ ইন দ্য মেইল। ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড। তো ইয়াত ডেটো ইম্পৰ্টেণ্ট হয়, চাবা তোমালোকে লেন্সৰ এই লেটাৰটো কেতিয়া লিখিছিলে, ছানডে এট ডে ব্ৰেক। আৰু সেইখন তেওঁ নিজে যাই পেলাই টাউনত প্লেচ কৰি থৈ আহিছিলে মেইল বক্সত। আৰু ইয়াৰ পৰাই নামটো দিয়া হৈছে যে চেপ্টাৰটোৰ নাম কি, এ লেটাৰ টু গড। তাৰ পিছৰ পেৰেগ্ৰাফটোক তেওঁ গডক কি বুলি লিখিছিল সেইটো লিখা আছে চোৱা, গড হি ৰোট ইফ ইউ ডোণ্ট হেল্প মি মাই ফেমিলি এণ্ড আই উইল গ' হাংৰি দিছ ইয়েৰ। I need 100 peso in order to sow my field again and to live until the crop comes because the hailstorm. ইয়াত তেওঁ গডলৈ 100 pesos বিচাৰি এখন চিঠি লিখিছিলে যে তেওঁ গোটেই কৰ্ণ ফিল্ডখন ডেষ্ট্ৰয় হৈ গৈছে আৰু সেইখিনি যদি তেওঁ আকৌ ৰিষ্টাৰ্ট কৰে আৰু সেই ফিল্ডখন আকৌ ৰেডি নোহোৱালৈ তেওঁ নিজৰ পৰিয়ালটোক চলাবৰ কাৰণে তেওঁক পইচা লাগে। আৰু সেইবাবে তেওঁ 100 pesos বিচাৰি গডলৈ লেটাৰ লিখিছিলে। তাৰপিছত নেক্সট পেৰেগ্ৰাফত আছে, ওৱান অফ দ্য এমপ্লয়িজ হু ৱাজ এ পোষ্টমেন এণ্ড অলছ' হেল্প এট দ্য পোষ্ট অফিচ ৱেন টু হিজ বছ লাফিং হাৰ্টিলি এণ্ড শ্ব'ড হিম দ্য লেটাৰ টু গড। ইয়াত পোষ্টমেনৰ কথা কোৱা হৈছে যে লেটাৰখন দেখা পাই তেওঁ বহুত হাঁহিছিল আৰু আচৰিত হৈছিল যে এইটো লেটাৰখন কাৰ কাৰণে, গডৰ কাৰণে লিখা হৈছে। পোষ্টমেনে নিজৰ গোটেই কেৰিয়াৰত এনেকুৱা লেটাৰ পোৱা নাছিলে। নেভাৰ ইন হিজ কেৰিয়াৰ এজ এ পোষ্টমেন হেড হি নোন দ্য এড্ৰেছ। দ্য পোষ্টমাষ্টাৰ এ ফেট এণ্ড এমিয়েবল। ইয়াত এমিয়েবল মিনিং বহুত সোধে এক্সামত, তোমালোকে এমিয়েবলৰ মিনিংটো মনত ৰাখিবা, ফ্ৰেণ্ডলি এণ্ড প্লিজেণ্ট, এইটো বৰকৈ সোধে। এ ফেট এমিয়েবল ফেল' অলছ' ব্ৰক আউট লাফটাৰ। তো পোষ্টমাষ্টাৰেও হাঁহা ষ্টাৰ্ট কৰি দিলে, কিন্তু ছাডেনলি কি হ'ল, বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণ ছিৰিয়াছ। তেওঁ পটককৈ ছিৰিয়াছ হৈ গ'লগৈ। এণ্ড টেপিং দ্য লেটাৰ অন দ্য ডেস্ক কমেণ্টেড হোৱাট ফেট। তাৰপিছত তেওঁ লেটাৰখন ডেস্কত থ'লে আৰু ক'লে, কি বিশ্বাস, আই উইচ আই হেড দ্য ফেট অফ দ্য মেন হু ৰোড দ্য লেটাৰ ষ্টাৰ্টিং আপ কৰেছপণ্ডেঞ্চ উইথ গড। মোৰো যদি এনেকুৱা বিশ্বাস থাকিল হয় ঈশ্বৰৰ ওপৰত, যেনেকৈ এই মানুহজনে ডাইৰেক্ট গডৰ কাৰণে লেটাৰ লিখি দিছে। তাৰপিছত চোৱা, চ' ইন অৰ্ডাৰ নট টু চেক ৰাইটাৰ্ছ ফেথ ইন গড দ্য পোষ্ট মাষ্টাৰ কেম আপ উইথ এন আইডিয়া। ইয়াত পোষ্ট মাষ্টাৰে লেন্সৰ বিশ্বাস ভাঙিব খোজা নাছিলে, সেইটো কাৰণে তেওঁ এটা আইডিয়া লৈ আহিছিলে। আইডিয়াটো কি হৈছিলে আমি ষ্টৰিটোৰ আগলৈ গম পাম। তো চাই থাকা তোমালোকে, কি আছে, বাট ৱেন হি অপেন ইট, ইট ৱাজ এভিডেণ্ট ডেট টু এনচাৰ ইট হি নিডেড ছামথিং মোৰ দেন গুড উইলিং ইংক এণ্ড পেপাৰ, বাট হি ষ্টাক টু হিজ ৰিচলিউশ্যন। হি আস্কড মানি ফ্ৰম হিজ এমপ্লয়িজ, হি হিমছেল্ফ গেভ এ পাৰ্ট অফ হিজ চেলাৰী এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লিগেড টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি। তেওঁ কি কৰিলে, তেওঁ নিজৰ এমপ্লয়িজবিলাকৰ পৰা পইচা কালেক্ট কৰিলে আৰু তেওঁ নিজৰো চেলাৰীৰ এটা অংশ লেন্সৰ কাৰণে দি দিলে। আৰু যিমান ফ্ৰেণ্ডছ আছিলে সিহঁতকো যদি কিবা পাৰে তেনেহ'লে চেৰিটি নামত দিবৰ কাৰণে ক'লে। ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেডাৰ টুগেডাৰ 100 pesos। তেওঁ এদিনতে 100 pesos যোগাৰ কৰা তেওঁৰ কাৰণে ইম্পচিবল আছিলে। চ' হি ৱাজ এবল টু চেণ্ড দ্য ফাৰ্মাৰ অনলি এ লিটিল মোৰ দেন হাফ। হি পুট দ্য মানি ইন দ্য এনভেলপ আস্কড টু লেন্সো এণ্ড উইথ ইট এ লেটাৰ কণ্টেইনিং অনলি এ ছিংগল ৱৰ্ড এজ এ ছিগনেচাৰ গড। তো তেওঁ কি কৰিলে, লেন্সই ডিমাণ্ড কৰা পইচাখিনিৰ আধামানহে যোগাৰ কৰিব পাৰিলে আৰু সেইখিনিকে তেওঁ এনভেলপত ভৰাই পেলাই লেন্সলৈ ছিগনেচাৰ গড বুলি ছিগনেচাৰ কৰি পঠাই দিলে।
The following Sunday, Lenzo came a bit earlier than usual to ask if there was a letter for him. তো নেক্সট ছানডে কি হ'ল লেঞ্চই সোনকালে আহিলে আনকালতকৈ আৰু সুধিলে যে তেওঁৰ কাৰণে কিবা লেটাৰ আহিছে নেকি তো ইট ৱাজ দ্য পোষ্টমেন হিমছেল্ফ হু হেণ্ডেড দ্য লেটাৰ টু হিম while the postmaster experiencing the contentment of a man who has performed a good deed looked on from his office. পোষ্টমেনে নিজ হাতেৰে লেঞ্চক তেওঁৰ বাবে অহা লেটাৰখন ধৰাই দিলে আৰু পোষ্টমাষ্টাৰে তেওঁৰ অফিচৰ পৰা লেঞ্চক চাই আছিলে তাৰপিছত চোৱা কি লিখা আছে লেঞ্চো শ্ব'ড নট দ্য স্লাইট ছাৰপ্ৰাইজ লেঞ্চো অলপো ছাৰপ্ৰাইজ হোৱা নাছিলে লেটাৰখন পাই কাৰণ তেওঁ ফুল বিশ্বাস আৰু কনফিডেঞ্চ আছিলে যে গডে তেওঁ ৰিপ্লাই দিব তাৰপিছত চোৱা স্লাইটেষ্ট ছাৰপ্ৰাইজ অন চিইং দ্য মানি such was his confidence but he became angry when he counted the money. God could not have made a mistake. ইয়াত লেঞ্চৰ কি হ'ল ওলোটাই লেঞ্চৰ খংহে উঠি গ'লগৈ গডে এনেকুৱা ভুল কৰিব নোৱাৰে nor could he have denied what Lenzo had requested. আৰু গডে লেঞ্চৰ ৰিকুৱেষ্টটো মনাও কৰি দিব নোৱাৰে কি কাৰণত লেঞ্চই গডলৈ লেটাৰখন লিখিছিল so immediately Lenzo went up to the window to ask for paper and ink. তেওঁ পেপাৰ আৰু ইংক ল'বলৈ উঠি গ'লগৈ তাৰপিছত চোৱা অন দ্য পাব্লিক ৰাইটিং টেবল হি ষ্টাৰ্টেড টু ৰাইট আৰু তেওঁ লিখিব ধৰিলে উইথ মাছ ৰিংকলিং অফ হিজ ব্ৰ'জ কজ বাই দ্য এফৰ্ট হি হেড টু মেক টু এক্সপ্ৰেছ তো ইয়াত লেঞ্চৰ একদম খঙত চকু কোচ খাই গৈছিলগৈ কজ বাই দ্য এফৰ্ট হি হেড টু মেক টু এক্সপ্ৰেছ হিজ আইডিয়াছ ৱেন হি ফিনিছ হি ৱেণ্ট টু দ্য উইণ্ড' টু বাই এ ষ্টেম্প হুইচ হি লিকড এণ্ড দেন এফিক্স টু তো ইয়াত তোমালোকে চোৱা এখন লেঞ্চৰ পোষ্ট অফিচত থকা পিকচাৰ দিয়া হৈছে তাৰপিছত চোৱা দ্য এনভেলপ উইথ এ ব্ল' অফ হিজ ফিষ্ট দ্য moment the letter fell into the mailbox the postmaster went to open it তো ইয়াত লেঞ্চোৱে মেইল বক্সত মেইলখন দি ফালে যোৱাৰ লগে লগে পোষ্টমাষ্টাৰ ইমিডিয়েটলি গৈ চালেগৈ যে লেঞ্চোৱে কি দিছে তাত কি লিখা আছিলে ইট ছেইড গড অফ দ্য মানি ডেট আই আস্কড ফৰ only 70 pesos reached me send me the rest since I need it very much but don't send it to me through the mail because the post office employees are a bunch of crooks ইয়াত লেঞ্চই লিখিছিল যে গড মই অকল 70 পেছ'হে পাইছোঁ তো বাকী যিমানখিনি বাকী থাকিল পইচা সেইখিনি সোনকালে চেণ্ড কৰি দিবা কিন্তু এই মেইলৰ জৰিয়তে চেণ্ড নকৰিবা কাৰণ দ্য পোষ্ট অফিচ এমপ্লয়িজ তো ইয়াত কাম কৰা কৰ্মচাৰীখিনি এই বাঞ্চ অফ ক্ৰুক বুলি কৈছে বাঞ্চ অফ ক্ৰুক জেনেৰেলিটো বেয়া টাৰ্মতে ইউজ কৰা হয় যেনেকৈ ইয়াত থকা কৰ্মচাৰীখিনিয়ে তেওঁৰ ৰিমেইনিং 30 পেছ'টো মাৰি দিয়া বুলি তেওঁ কৈছে তো ইয়াত তোমালোকে চাব পাৰা যে পোষ্টমাষ্টাৰ তাৰপিছত পোষ্টমেন তো ইহঁতে লেঞ্চক কিমান হেল্প কৰিলে তেওঁৰ কাৰণে ইহঁতে পইচাও গোটাই ফালে দিলে কিন্তু ওলোটাই লেঞ্চই কি ইহঁতকে চোৰ বুলি ধৰিলে এই ষ্টৰিটোৰ পৰা আমি বুজি পাইছোঁ যে আমি ঈশ্বৰক বিশ্বাস কৰিব লাগে কিন্তু অলপ কমন চেন্সো আমাৰ থাকিব লাগিব আমাক ঈশ্বৰে মানুহৰ জৰিয়তেও হেল্প কৰিব পাৰে কিন্তু আমি যদি একদম ডাইৰেক্ট হেল্পটো আহিব বুলি ৰখি থাকোঁ তেনেহ'লেতো নহ'ব ইমান আছিলে ষ্টৰিটো তো কেনেকুৱা লাগিলে এক্সপ্লেনেশ্যনটো কমেণ্ট ছেকশ্যনত জনাবা বুজি পাইছানে নাই কিবা ডাউট বা কনফিউজন থাকিলে কমেণ্ট ছেকশ্যনত সুধিব পাৰা মই চবকে ৰিপ্লাই দিব ট্ৰাই কৰিম তো ইউটিউবত এইটো আমাৰ ফাৰ্ষ্ট এক্সপ্লেনেশ্যন ভিডিঅ' হয় তো অলপ ভুলো হ'ব পাৰে যদি কিবা ভুল পোৱা তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা আমি আৰু ভাল কৰিবৰ কাৰণে চেষ্টা কৰিম নেক্সট টাইমৰ পৰা ভিডিঅ'টো হেল্পফুল পালে লাইক কৰিবা নিজৰ লগৰবোৰৰ মাজতো শ্বেয়াৰ কৰি দিয়া যিমান পাৰা আৰু তোমালোকক যে পেইড বেটছৰ কথা কৈছিলোঁ তাত তোমালোকে ক্লাছ 10ৰ ইংলিছৰ লেকচাৰ্ছখিনি তাৰপিছত কুৱেশ্যন এনচাৰ্ছখিনি আৰু কিবা যদি প্ৰব্লেম পোৱা ডাইৰেক্ট আমাক সুধিব পাৰিবা আৰু তাত তোমালোকে ছিনিয়ৰ্ছবিলাকৰ লগতো কথা পাতিব পাৰিবা যদি কিবা প্ৰব্লেম পোৱা বহুত ষ্টুডেণ্টে মোক মেছেজ দি জইন হ'ম বুলি কৈ আছে ইয়াত তো ইয়াৰ প্ৰাইচটো ডিচাইড কৰা হৈছে ইয়াৰ প্ৰাইচ হ'ব 149 rupees per month জেনেৰেলি গোটেই ইণ্ডিয়াটো যদি তোমালোকে চোৱা এনেকুৱাবিলাক বেটছবিলাকত বহুত প্ৰাইচিং কৰে কিন্তু আমি এইটো এফৰ্ডেবল বনাবৰ কাৰণে ট্ৰাই কৰিছোঁ যাতে আমাৰ মিডিল ক্লাছ ষ্টুডেণ্টখিনিও আৰামত জইন হ'ব পাৰে আৰু ইয়াৰ লাভ উঠাব পাৰে তো বেটছৰ এনাউন্সমেণ্ট সোনকালে কৰা হ'ব ভিডিঅ' এটা বনাম এক্সট্ৰাকৈ তাত তোমালোকে গোটেইখিনি কথা বুজি পাবা হোৱাটছএপ চেনেলটোৰ লিংক দিয়ে থৈ দিছোঁ ডেছক্ৰিপশ্যনত তাত তোমালোকে জইন হৈ যাবা সেইটোতো ফ্ৰীয়ে হয় আৰু যদি কিবা বেলেগ টপিকত ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাব পাৰা যদি কোনোবা ষ্টুডেণ্টে নতুনকৈ আহিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা